নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ ভালেই। গতিকে আপোনালোকৰ মাজত হয়তো বহুতে এতিয়া টেট পৰীক্ষাত উত্তীৰ্ণ হৈ ৱেইট কৰি আছে যে কেতিয়া আপোনালোকৰ চাকৰি এডভাৰ্টাইজমেণ্ট ওলাব, কেতিয়া আপোনালোকৰ মানে চাকৰিটো পাবলৈ আপুনি সক্ষম হ'ব। গতিকে আহিছে এটা ভাল খবৰ যে কোনো অফিচিয়েল নটিফিকেশ্যন অহা নাই, কিন্তু আজি আমাৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয় ডক্টৰ হৃদয়ন্ত ভট্টাচাৰ্য ডাঙৰীয়াই তেওঁ ফেচবুকৰ দ্বাৰা প্ৰকাশ কৰিছে, বহুতে হয়তো দেখিবলৈ পাইছে যিসকলে ফেচবুক ইউজ কৰে, হয় তেওঁ লিখিছে যে অতি সোনকালে বিহুৰ পাছত, মাঘ বিহুৰ পাছতেই যোনটো ৰিক্ৰুইটমেণ্ট প্ৰচেছ হয় সেই প্ৰচেছটো আৰম্ভ কৰিব। আৰু তেখেতে মেইলে লিখিছে এল পিৰ, প্ৰাথমিক বিদ্যালয়সমূহৰ এল পিৰ। গতিকে সেই হিচাপত চাব গ'লে প্ৰথমতে হয়তো এল পিসকল এল পি টিচাৰসকলৰ কাৰণে নিযুক্তি প্ৰক্ৰিয়া ষ্টাৰ্ট কৰা হ'ব, আৰম্ভ কৰা হ'ব। গতিকে এটা আশাৰ এটা বতৰা বুলি আমি ক'ব পাৰোঁ, যাতে আপুনি কাৰণ আপোনাৰ আপোনালোকে হয়তো ৱেইট কৰি আছিলে বহুত দিন, কোনো অফিচৰ নটিফিকেশ্যন অহা নাছিলে, গতিকে আজি এওঁৰ এই পষ্টটোৰ পৰা অকণমান হ'লেও আপোনালোকে সকাহ পাবলৈ সক্ষম হৈছে বুলি আমি অনুভৱ কৰিব পাৰোঁ। গতিকে অতি সোনকালেই, মই আগৰ ভিডিঅ'তো কৈছিলোঁ যে উইদিন মাৰ্চ বা এপ্ৰিল, মোৰ মতে এপ্ৰিল মাহৰ অৰ্থাৎ আগন্তুক বহাগ বিহুৰ আগতেই আপোনালোকৰ যোনটো ৰিক্ৰুইটমেণ্ট প্ৰচেছ হয় সকলোখিনি নিযুক্তি প্ৰক্ৰিয়া হয়তো শেষ হৈ যাব। গতিকে ভাল লাগে যদি ভিডিঅ'টো শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। থেংক ইউ আৰু অল দ্য বেষ্ট, যাতে আপোনালোকৰ সকলোৰে দিনটো ভাল হওক। থেংক ইউ।